নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল সপোনৰ কিটচেনলৈ স্বাগতম। আশা কৰোঁ আপোনালোক সকলোৰে ভালেই। আজি পুনৰবাৰ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছিলোঁ মাখানাৰ এটা টেষ্টি ৰেচিপি। মাখানা আমাৰ স্বাস্থ্যৰ বাবে বহুত উপযোগী, সেয়েহে মই ভাবিলোঁ আজি মাখানা বনাওঁ আৰু ভিডিঅ' এটা কৰি আপোনালোকৰ আগতো শ্বেয়াৰ কৰোঁ। আশা কৰোঁ ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনে পালে। মাখানা বনাবৰ বাবে এয়া এবাটি মাখানা লৈছোঁ, এটা পিঁয়াজ মিহিকৈ কুটি লৈছোঁ, দুটা বিলাহী মিক্সিত পিচি লৈছোঁ আৰু অকণমান আদা নহৰু খুন্দনাত খুন্দি লৈছোঁ। এতিয়া এখন কেৰাহী গেছৰ ওপৰত উঠাই প্ৰথমে মাখানাখিনি শুকানে ভাজি লৈছোঁ। গেছটো লো ফ্লেমত ৰাখি মাখানাখিনি আমি 5 মিনিটমান ভাজি ল'ব লাগিব। মাখানাখিনি আমি ভাজি থাকোঁতে হাতেৰে মোহাৰি চাব লাগিব। এয়া হাতেৰে মোহাৰি দিছোঁ, গুড়ি হৈ গৈছে, এনেকুৱা সময়লৈকে মাখানাখিনি ভাজিব লাগিব। এয়া মাখানাখিনি ভাজি হৈ গ'ল, এতিয়া বাতি এটালৈ কাঢ়ি ল'লোঁ। এতিয়া এখন কেৰাহী গেছৰ ওপৰত উঠাই কেৰাহীখন গৰম হোৱাত মই তাতে অনুমান কৰি 3 চামুচমান হ'ব ৰাইচ ব্ৰেন অইল দি দিলোঁ। তেলখিনি গৰম হোৱাত তাতে দিছোঁ লং ইলাচি, ডালচেনি আৰু লগতে 1/2 চামুচতকৈ কম হ'ব জিৰা গুটি আৰু লগতে 2টা তেজপাত দি দিছোঁ। হেতাখনেৰে অকণমান লৰাই দিছোঁ। এতিয়া ইয়াতে মিহিকৈ কাটি লোৱা পিঁয়াজখিনিও দি দিছোঁ আৰু লগতে খুন্দনাত খুন্দি লোৱা আদা নহৰুখিনিও দি দিছোঁ। ভালদৰে লৰাই দিছোঁ আৰু অকণমান ৰঙচুৱা হোৱালৈকে গেছটো চিমত ৰাখি ভাজি ল'ম। এতিয়া 2টা কেঁচা জলকীয়াও দি দিছোঁ। এইখিনি সময়তে আন এটা ছাইডত ফ্ৰাই পেনখন লৈ 2 চামুচ বেচন শুকানে ভাজি লৈছোঁ। এয়া আদা নহৰু পিঁয়াজখিনি খুব সুন্দৰকৈ ৰঙচুৱা হৈ আহিছে আৰু এতিয়া ইয়াতে 1/2 চামুচ ৰেড চিলি পাউডাৰ দিছোঁ আৰু জোখমতে হালধি আৰু জোখমতে নিমখ দি দিছোঁ। ভালদৰে এবাৰ লৰাই দিছোঁ আৰু লগতে এতিয়া ইয়াতে মিক্সিত পিচি লোৱা বিলাহীখিনিও দি দিছোঁ। মছলাখিনিৰ লগত বিলাহীখিনি খুব ভালদৰে ভাজি লৈছোঁ। মছলাই তেল এৰালৈকে বিলাহীখিনি খুব ভালদৰে গেছটো ল' ফ্লেমত ৰাখি ভাজি থাকিম। বিলাহীখিনি খুব ভালদৰে ভজা হৈ গ'ল আৰু এতিয়া ইয়াতে 1/2 চামুচতকৈ কম হ'ব চেনি দিছোঁ। চেনি দিলে তৰকাৰীখনৰ টেষ্টটো বেলেঞ্চ হৈ যায়। এতিয়া এটা বাতিত 3 চামুচ দৈ লৈছোঁ। এই দৈ 3 চামুচ বাতিটোত খুব ভালদৰে ফেটি ল'ম। দৈ আপোনালোকে স্কিপ কৰিবও পাৰে। দৈখিনি ভালদৰে ফেটি লৈ কেৰাহীখনত দি দিছোঁ। বিলাহীখিনিৰ লগত দৈখিনি খুব ভালদৰে মিলাই দিছোঁ। এইখিনি সময়ত গেছটো মই অকণমান সময়ৰ বাবে অফ কৰি লৈছোঁ, নহ'লে দৈখিনি গোটা গোটা বান্ধি যাব পাৰে। এতিয়া মই 2 চামুচ বেচন আপোনালোকক আগতে দেখুৱাইছিলোঁ ফ্ৰাই পেনখনত অকণমান শুকানে ভাজি লৈছিলোঁ, তাতে এতিয়া অকণমান পানী দিছোঁ আৰু পানী দি বেচনখিনি খুব ভালদৰে ফেটি লৈছোঁ। এই ফেটি লোৱা বেচনখিনিও এতিয়া বিলাহীখিনিৰ লগতে দি দিছোঁ আৰু খুব ভালদৰে মিক্স কৰি দিছোঁ আৰু এইখিনি সময়ত গেছটো পুনৰ অন কৰি লৈছোঁ। এতিয়া ইয়াতে জোখমতে গৰম পানী দিছোঁ। পানীখিনি দি গেছটো মিডিয়াম ফ্লেমত ৰাখি খুব ভালদৰে এটা উতল আহিবলৈ দিলোঁ। এইখিনি সময়তে 1/2 চামুচ ধনিয়া গুড়ি আৰু 1/2 চামুচ জিৰা গুড়ি দি দিছোঁ। খুব ভালদৰে মিলাই দিছোঁ। এতিয়া কেইটামান কাজু আৰু খিচমিচ লৈছিলোঁ, সেইকেইটাও তাতে দি দিছোঁ। আপোনালোকে যিকোনো ড্ৰাই ফ্ৰুটছে দিব পাৰে। তৰকাৰীখন খুব ভালদৰে উতলি আছে। এতিয়া তাতে শুকানে ভাজি লোৱা মাখনাখিনিও দি দিছোঁ। মাখনাখিনি দি অকণমান ভালদৰে লৰাই দিছোঁ আৰু এয়া মাখানাৰ গ্ৰেভিখন বনাই হৈ গ'ল। আৰু একেবাৰে শেষত অকণমান কচৰি মিঠি দিছোঁ। এতিয়া গেছটো অফ কৰি দিছোঁ। কালাৰটো কিমান সুন্দৰ হৈছে চাওকচোন। কেৰাহীৰ পৰা এতিয়া এটা বাউললৈ মাখনাখিনি কাঢ়ি লৈছোঁ। এতিয়া এইখিনি আমি ভাত, ৰুটি, লুচি যিকোনো লগতে খাব পাৰিম। খাবলৈ বহুত সোৱাদযুক্ত হয়। মই এনেকৈ বনালোঁ, আপোনালোকেও বনাই চাবচোন কেনে হয় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিৰে ভিডিঅ'টো ইমানতে সামৰিবলৈ বিচাৰিছোঁ। ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো যদি চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে মই অশেষ ধন্যবাদ জনালোঁ।